Itzrafiq. এইটো ভিডিঅ'ত আমি ITeS NSQF সাবজেক্টৰ প্ৰেক্টিকেলৰ বিষয়ে আলোচনা কৰিম। বহুত স্কুলত ITeS ইন প্লেচ অফ কম্পিউটাৰ সায়েন্স। ITৰ প্ৰেক্টিকেল মাৰ্কস 50, পাছ মাৰ্ক 15। চ' ITৰ কাৰণে প্ৰেক্টিকেলটো একজেক্টলি কম্পিউটাৰ সায়েন্সৰ দৰে নহয়, তাত প্ৰগ্ৰামিং এইবিলাক নাই, তাত বেছিক ইনফৰমেশ্যন এবাউট কম্পিউটাৰৰ থাকে। চ' তাত আমি আহোঁ কি কৰিব দিব পাৰে, তাৰ প্ৰেক্টিকেল গাইডত যি কুৱেশ্যন আছে কেনেকৈ কৰিব লাগে। So মই দেখাই দি আছোঁ। First question to create a folder on desktop with your name and roll number and save all the files inside that folder. Means desktop এতিয়া কোনটো হয় আমাৰ কম্পিউটাৰৰ ফাৰ্ষ্ট স্ক্ৰীনটো। লাইক কম্পিউটাৰ আমি অন কৰিলোঁ, ফাৰ্ষ্টৰ স্ক্ৰীন যিটো পাওঁ সেই স্ক্ৰীনটোক আমি ডেস্কটপ বুলি কওঁ। এতিয়া তাত আমি এটা ফোল্ডাৰ বনাব লাগে আৰু ফোল্ডাৰটোৰ নাম হ'ব তোমাৰ নাম আৰু ৰোল নাম্বাৰটো। এতিয়া তুমি ফোল্ডাৰটো বনাবলৈ প্ৰথমে ৰাইট ক্লিক কৰিবা মাউচত দুটা বাটন থাকে, এটা লেফ্ট হেণ্ড সাইডত থাকে আৰু এটা ৰাইট হেণ্ড সাইডত থাকে। ৰাইট হেণ্ডৰ বাটনটোত ক্লিক কৰিবা। ৰাইট হেণ্ডৰ বাটনটোত ক্লিক কৰাৰ পাছত ইয়াত তুমি নিউ অপশ্যন পাবা। নিউটোত যাবা, লাহে লাহে মাউচটো লৈ যাবা ৰাইট হেণ্ড সাইডৰ ফালে আৰু তাত গৈ ফোল্ডাৰত ক্লিক কৰিবা। ফোল্ডাৰত ক্লিক কৰাৰ লগে লগে ডেস্কটপত এটা নিউ ফোল্ডাৰ বুলি আহি যাব আৰু তাত ব্লু কালাৰৰ হাইলাইট কৰা থাকিব। তাতে তুমি কি কৰিবা, আগৰ যিখিনি লিখা আছিল নিউ ফোল্ডাৰ বুলি, এইটো বেকস্পেচ প্ৰেছ কৰিবা। প্ৰেছ কৰিলে ডিলিট হৈ যাব। এতিয়া তোমাৰ নিজৰ নামটো লিখিবা। সাপোজ মই ইয়াতে নাম দিছোঁ ৰোহিত আৰু ৰোল নাম্বাৰ সাপোজ আছে 205। মই জাষ্ট এক্সাম্পল দিছোঁ, তোমালোকৰ মেট্ৰিকৰ যিটো ৰোল নাম্বাৰ সেইটো ৰোল নাম্বাৰ লিখিবা। চ' ৰোহিত 205। তাৰপিছত এণ্টাৰ প্ৰেছ কৰিবা বা ডেস্কটপৰে য'তে ত'তে ক্লিক কৰি দিবা। ক্লিক কৰাৰ পাছত তোমাৰ ফোল্ডাৰটো ক্ৰিয়েট হৈ গ'ল। এইটো তোমাৰ ফোল্ডাৰ। এতিয়া চাবা ফোল্ডাৰটো অ'পেন কৰিলে, ফোল্ডাৰটো অ'পেন কৰিলে ফোল্ডাৰৰ ভিতৰত একো নাই, খালী ফোল্ডাৰ। এতিয়া তুমি প্ৰেক্টিকেলৰ কাৰণে যি ফাইল বনাবা সেই ফাইলবিলাক এই পাৰ্টিকুলাৰ ফোল্ডাৰটোত ষ্ট'ৰ কৰিবা। এতিয়া আমি আহোঁ নেক্সট কুৱেশ্যনটোৰ কাৰণে। ইয়াত আহিছে ক্ৰিয়েট এন MS Word অৰ লিবাৰ অফিচ ৰাইটাৰ ডকুমেণ্ট এণ্ড ড্ৰ দ্য ডায়েগ্ৰাম। মিনছ আমি MS Wordত এই ডায়েগ্ৰামটো ড্ৰ কৰিব লাগে। তাৰ কাৰণে প্ৰথমে MS Word খুলিব লাগিব। তাৰ কাৰণে যাবা, ষ্টাৰ্টত যাবা, ৱৰ্ড টাইপ কৰিবা। তাৰপিছত ৱৰ্ডটো আহি যাব। তোমালোকৰ স্কুলত যি ৱৰ্ডৰ ভাৰ্জন আছে, মোৰ তাত বৰ্তমান 2024 আৰু 7 দুটা আছে। মই 7ত কৰি দেখাই আছোঁ কাৰণ বেছিভাগ স্কুলত পুৰণা ভাৰ্জনটোই থাকে। চ' 7ত আহিলোঁ। এতিয়া আমি এইটো ডায়েগ্ৰামটো বনাব লাগে। মানে এটা ৰেক্টেংগল থাকিব, ৰেক্টেংগলৰ ভিতৰত আৰু তিনিটা বক্স CUALU AMU, আকৌ ইনপুট আৰু আউটপুট ইউনিট। চ' কেনেকৈ বনাব লাগে। চ' প্ৰথমে আমি আহিম ইনচাৰ্টত। এইটো হ'ল MS Wordৰ হোম পেজটো। প্ৰথমে আমি ইনচাৰ্টত আহিম। ইনচাৰ্টত আহি আমি শ্বেপছত আহিম। শ্বেপছত অহাৰ পাছত আমি ল'ম ৰেক্টেংগল। অ'কে, ৰেক্টেংগলটো লোৱাৰ পাছত আমি ৰেক্টেংগলটো এনেকৈ ড্ৰ কৰিম। অ'কে, ৰেক্টেংগল ড্ৰ কৰিলোঁ। তাৰপাছত আমি ৰেক্টেংগলৰ ভিতৰত আৰু তিনিটা ৰেক্টেংগল ড্ৰ কৰিব লাগিব। চ' আকৌ আমি শ্বেপছত আহিম, ৰেক্টেংগল ল'ম আৰু ৰেক্টেংগলৰ ভিতৰত আকৌ আমি ৰেক্টেংগল ড্ৰ কৰিম। চ' তাৰ কাৰণে আমি ডাইৰেক্টলি ভিতৰত ড্ৰ কৰিব নোৱাৰোঁ, কিন্তু আমি কি কৰিম, ৰেক্টেংগলটোৰ বাহিৰ ফালে আমি ড্ৰ কৰি ল'ম। সৰু ৰেক্টেংগল এটা ড্ৰ কৰিলোঁ আৰু এইটোক আমি যেতিয়া মাউচৰ কাৰ্চাৰটো এনেকৈ চাৰিওফালে এৰো থকা চিম্বল এটা আহিব, তেতিয়া আমি ক্লিক কৰি মুভ কৰিব পাৰোঁ। চ' ক্লিক কৰি মুভ কৰি আমি ৰেক্টেংগলটোৰ ভিতৰত আনি দিম। তাৰপিছত আমি কি কৰিব পাৰোঁ, কপি পেষ্ট, মানে এই ৰেক্টেংগলটোক আমি কপি কৰিম। চ' তাৰ কাৰণে আমি ৰাইট ক্লিক কৰি কপি হিয়াৰ কৰি দিম। অ'কে, ৰাইট ক্লিক কৰিম, কপি কৰিম, তাৰপিছত আকৌ ৰাইট ক্লিক কৰিম, তাৰপিছত পেষ্ট কৰিম। আৰু এটা ৰেক্টেংগল পাই গ'লোঁ। চ' আমি এইটো মাজত আনি দিম। তাৰপিছত আকৌ এবাৰ পেষ্ট কৰিম, আৰু এটা ৰেক্টেংগল পালোঁ, এইটো আকৌ আমি ক্লিক কৰি মাজত আনি দিম। চ' আমি তিনিটা বক্স পালোঁ। এতিয়া দুইফালে আৰু দুটা বক্স লাগে। আমি যদি ডায়েগ্ৰামটোত চাওঁ, ইয়াতে দুইফালে আৰু দুটা বক্স লাগে। তাৰ কাৰণে আমি আকৌ পেষ্ট কৰিম। আকৌ এটা ৰেক্টেংগল পালোঁ, এইটোক আমি লেফ্ট হেণ্ড ছাইডত ৰাখিলোঁ। আকৌ এবাৰ পেষ্ট কৰিম, আকৌ এইটোক আমি ৰাইট হেণ্ড ছাইডত ৰাখি দিম। অ'কে, এতিয়া আমাৰ এৰো দিয়া পাৰ্টখিনি। এতিয়া এৰোটো চোৱা,
কেনেকৈ আছে ডাউন এৰো আপ এৰো দেন ডাউন এৰো আপ এৰো সো তেনেকৈ আমি দিম প্ৰথমে আমি ডাউন এৰোটো বনাও ডাউন এৰো আকৌ আমি ইয়াতো এটা বনাব লাগিব ডাউন এৰো তাৰপিছত আমাৰ ইফালে আছে আকৌ ইনসাৰ্টত গৈ আকৌ এৰো এটা লম ইনসাৰ্ট শেপস আমাৰ ইফালে এইটোৰ লগত কানেক্ট হ'ব ওকে তাৰপিছত আকৌ এৰো এটা লাগিব আকৌ এৰো লম সো ইয়াৰে বৰ্ডাৰৰ পৰা এই বক্সটোৰ লগত কানেক্ট হ'ব তাৰপিছত আকৌ এৰো লম এবাৰ আমাক আপ এৰো লাগে সো আমি তলৰ পৰা ষ্টাৰ্ট কৰিম সো আপ এৰো এটা হৈ গ'ল আৰু এটা আপ এৰো লাগে সো আমি ড্ৰয়িংটো তলৰ পৰা ষ্টাৰ্ট কৰিম হৈ গ'ল তাৰপিছত আমি বক্সৰ ভিতৰত লিখিব লাগে সো লিখিব লাগিলে কি কৰিম আমি ৰাইট ক্লিক কৰি প্ৰথমে কি লিখা আছে চাই লওঁ ইয়াত আছে CUALUMU সো প্ৰথমে ৰাইট ক্লিক কৰিম তাৰপিছত এড টেক্সট বুলি আছে সো ইয়াতে আমি কেপিটেল লেটাৰত লিখি দিম CU ওকে তাৰপিছত হোমত আহি আমি সেন্টাৰ এলাইন কৰি দিলো তাৰপিছত আকৌ আমি ইয়াতে লিখিব লাগে ৰাইট ক্লিক কৰি আমি এড টেক্সট কৰিম ইয়াতে আমি লিখিম ALU আকৌ সিমিলাৰ ৱে হোম মোড গৈ আমি সেন্টাৰ কৰি দিম আকৌ এড টেক্সট ইয়াতে আমি বনাম MU সো প্ৰথমে MU লিখিলো লিখি আকৌ হোম টেবত গৈ সেন্টাৰ এলাইন কৰিলো তাৰপিছত এইটো হ'ব ইনপুট ইউনিট সিমিলাৰ ৱে আমি এড টেক্সট কৰিম আৰু ইয়াতে লিখিম ইনপুট ইউনিট আৰু ইফালে আছে আউটপুট ইউনিট সো আকৌ আমি ৰাইট ক্লিক কৰিম আউটপুট ইউনিট এতিয়া যদি স্মল লিখিব লাগে মোৰ ক্যাপছ লক অন আছে সো গোটেই ক্যাপিটেল আহিছে যদি স্মলত লিখিব লাগে ক্যাপছ লক অফ কৰি লবা দেন I টু ক্যাপিটেল টাইপ কৰি তাৰপিছত NPUT আকৌ U ক্যাপিটেল তেনেকেও লিখিব পাৰা সো আউটপুট ইউনিট সো আমাৰ ডায়াগ্ৰামটো হৈ গ'ল এতিয়া আমি কি কৰিব লাগে কোৱেশ্চনত চাম এটো আমি কইলো কৰাৰ পিছত আমাৰ কোৱেশ্চন আহিলে এপ্লাই ওয়াটাৰমাৰ্ক ইনফৰমেশন টেকনলজি টু দা ফাইল আমি ইয়াত ওয়াটাৰমাৰ্ক এপ্লাই কৰিব লাগে তাৰ কাৰণে আমি কি কৰিম আমি যাম পেজ লেআউটত আমি ইয়াতে ওয়াটাৰমাৰ্ক অপচন পাম ক্লিক কৰি আমি কাস্টম ওয়াটাৰমাৰ্কত যাম কাস্টমত গৈ ইয়াতে আমি সিলেক্ট কৰিম টেক্সট ওয়াটাৰমাৰ্ক আৰু যত ASAP লিখা আছে হেতু আমি ডিলিট কৰি তাৰ ঠাইত লিখিম ইনফৰমেশন টেকনলজি দেন আমি ওকে কৰি দিম সো ইয়াতে লাইট কালাৰত আহিছে ইনফৰমেশন টেকনলজি মিন্স ওয়াটাৰমাৰ্ক এপ্লাইড হৈ গ'ল তাৰপিছত আকৌ কি কৰিব লাগে নেক্সট কোৱেশ্চন টু গ্ৰুপ অল দা ড্ৰয়িং অবজেক্ট মিন্স আমাৰ ড্ৰয়িংত যিমান অবজেক্ট ভৰাইছো গোটেইখিনি গ্ৰুপ কৰিব লাগে তাৰ কাৰণে সিলেক্ট কৰিম প্ৰথমটো সিলেক্ট কৰিলো তাৰপিছত কন্ট্ৰোল প্লেস কৰিম তাৰপিছত মাউসেৰে বাকি কেটাকো সিলেক্ট কৰিম অলপ কেয়াৰফুল হ'ব সিলেক্ট কৰোতে গোটেই ড্ৰয়িংখিনি সত্যানাশ হৈ যাব পাৰে সো এক্স্যাক্টলি বৰ্ডাৰত ক্লিক কৰিবা ক্লিক কৰিলে সিলেক্ট হৈ যাব ওকে সো as I said or আৰু এটা ইজি ওয়ে আছে you can press Ctrl A oh it does not work similar teneke control kori gote geta shapes or border click kori goi thakiba tetia select hoy jabo so output then memory unit tar pisot amar arrow geta ko select koribo lagibo select hoy gol tar pisot সিলেক্ট হোৱাৰ পাছত আমি ওপৰত ৰিবনত গ্ৰুপ বুলি অপচন এটা পাম গ্ৰুপত ক্লিক কৰিম অথবা আমি ৰাইট ক্লিক কৰি তাৰ পৰা আমি গ্ৰুপ সিলেক্ট কৰিব পাৰো সো ইয়াতে আমি গ্ৰুপ ক্লিক কৰিলো গ্ৰুপত ক্লিক কৰাৰ পাছত আৰু এটা গ্ৰুপ অপচন আহে সো গ্ৰুপত আকৌ ক্লিক কৰিম এটা গ্ৰুপ হৈ গল
মানে এতিয়া চাবা এতিয়া মই মুভ কৰিলে গোটেই ডায়াগ্ৰামটো মুভ হৈ আছে তো আমাক ৰিচাইজ কৰিব দিছে ৰিচাইজ কৰিবৰ কাৰণে আমি কি কৰিম সিলেক্ট কৰাৰ লগে লগে গোটেইখিনি সিলেক্ট হৈ যায় চোৱা এতিয়া আমি ব্লু ডট এটা পাম সাইডত সো ব্লু ডটত যেতিয়া আমি কাৰ্সাৰটো লৈ যাম এৰো বোথ সাইড এৰো এটা পাম এৰোটোত ক্লিক কৰি ড্ৰেগ কৰিলে আমাৰ ডায়াগ্ৰামটো ৰিচাইজ হৈ যাব সো ৰিচাইজ হৈ গ'ল তাৰপিছত আমি নেক্সট কি কৰিব লাগে চাই আছো নেক্সট একো কৰিবলৈ নাই আমি আমাৰ ডায়াগ্ৰামটো সেভ কৰিম সেভ কৰিবলৈ আমি যাম ইয়াতে হোম অফিস বাটনত সেভ তাৰপিছত ডেস্কটপ সিলেক্ট কৰিম কাৰণ আমাৰ ফোল্ডাৰটো ডেস্কটপতে আছে আৰু ফোল্ডাৰটো আমি ওপেন কৰিম তাৰপিছত আমাৰ নাম দিম ডায়াগ্ৰাম বুলি ফাইলটোৰ তাৰপিছত সেভ কৰিম হৈ গ'ল প্ৰথম কোৱেশ্চনটো হৈ গ'ল সো ক্লোজ ওকে এতিয়া আমি যদি চাও আমাৰ ফোল্ডাৰৰ ভিতৰত আমি এটা ফাইল পাম ডায়াগ্ৰাম বুলি আৰু এটো ওপেন কৰিলে আমি যেটো ডায়াগ্ৰাম এতিয়া বনাইছিলো সেই ডায়াগ্ৰামটো ইয়াত পাম এতিয়া আমি আহো নেক্সট কোৱেশ্চনটো কেনেকৈ কৰিব লাগে নেক্সট কোৱেশ্চনটোত আছে create a spreadsheet as shown below and perform the following so আমি এটা স্প্রেডশিট বনাব লাগে তাত এইকেইটা নাম আছে আৰু মান্থ আছে স্যালাৰি আছে সেলস আছে এখিনি আমি ভৰাব লাগে সো প্ৰথমে আমি স্প্রেডশিট ওপেন কৰিবৰ কাৰণে কি কৰিম ইয়াত আমি এক্সেল বুলি লিখিম এক্সেল আহিব সো এক্সেলটো আমি ওপেন কৰি লম এক্সেল ওপেন হল ওপেন হোৱাৰ পাছত আমি ব্ল্যাঙ্ক ওয়ার্কবুক লৈ লম তাৰপিছত আমি এক্সেলৰ উইন্ডোটো খৰু কৰি দিম কাৰণ মোৰ ডাটাখিনি তাৰ পৰা চাব লাগিব কি আছিল আমাৰ মেইনলি তিনটা কলমে আছে প্ৰথমে মই ডাটা এন্ট্ৰিটো কৰি লম সো আমাৰ এখিনি ডাটা আছে আমি একেবাৰে A1 লৈ যাম মানে প্ৰথম লাইনটোত আমি লিখিম সেলস এক্সিকিউটিভ দেন সেকেন্ড লাইনটোত আমি লিখিম তাৰপিছত আমি এটো ডাঙৰ কৰিবলৈ জাস্ট সেলস এক্সিকিউটিভটো যেহেতু সৰি এটো আমি লিখিব লাগিছিল A1 ত ইয়াত লিখিলো আৰু এটো ডাঙৰ কৰিবলৈ A আৰু B ৰ মাজত ক্লিক কৰি দিলে সেলটো ডাঙৰ হৈ যাব তাৰপিছত আমি লিখিম মান্থ তাৰপিছত লিখিম সেলস তাৰপিছত আমি নামকেইটা লিখিম আকাশ দীপক then Akash again Akash Rakesh then Raman আকৌ Raman then Rakesh হৈ গল এতিয়া আমি মান্থ লিখিব লাগিব নৱেম্বৰ ডিসেম্বৰ জানুৱাৰী নৱেম্বৰ ডিসেম্বৰ তাৰপিছত সেলস 7,000 75,000 50,000 40,000 then 23455 then 46721 then 12015 then 9800 then 11,000 then 63,500 so আমাৰ এইখিনি ডাটা হৈ গল এতিয়া আমি কোৱেশ্চনত কি কৰিব দিছে এটো চাম calculate the subtotal of sales of each employee প্ৰথমে আমাৰ টেবলখন এখন থাকিব আমি নামকেইটাক এসেন্ডিং কৰি লম এসেন্ডিং কৰাৰ পাছত আমি গোটেই টেবলখন সিলেক্ট কৰিম সিলেক্ট কৰাৰ পাছত আমি যাম ডাটা টেবত সাবটোটেল বুলি আছে তেতিয়া আমি তাত সিলেক্ট কৰিম সেলস আৰু তাৰ পাছত আমি
summary below the data to select কৰিম, বাকি এটাক select নকৰোঁ আৰু OK দি দিম। OK দিয়াৰ লগে লগে আমাৰ subtotalটো আহি যাব। আৰু প্ৰথম লাইনটো যেহেতু header হয়, so আমি ইয়াত bold style apply কৰিব পাৰোঁ, background color কিবা এটা দি দিব পাৰোঁ। so তেনেকৈ আমাৰ subtotal আহি গ'ল। so তেনেকৈ subtotal কৰিব পাৰা আৰু ফাইলটো তাৰপিছত কৰাৰ পাছত save কৰিব লাগিব। so file save, saveৰ পাছত নিজৰ ফোল্ডাৰটোত যাবা যেটো তোমালোকে ক্ৰিয়েট কৰিছিলা। ফোল্ডাৰটো আছিলে পাৰ্টিকুলাৰ দিছ ওৱান ৰোহিত। তাৰপিছত তুমি ফাইল নেমটো দি দিবা চেলছ আৰু সেভ। so ইয়াতে হৈ গ'ল। তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো আছে MS Access ডাটাবেজৰ। এইটো হ'ল 3 নম্বৰ কুৱেশ্যনটো। MS Access ডাটাবেজৰ তোমালোকে এটা টেবল বনাব লাগে এমপ্লয়ী ইনফৰ নামৰ। so নেক্সট ভিডিঅ'ত মই দেখাই দিম কেনেকৈ MS Access ডাটাবেজত টেবল ক্ৰিয়েট কৰিব লাগে। so that's all for today। আৰু যদি কিবা বিশেষ জানিব আছে IT দেন সাবজেক্টৰ নামে মোৰ মনত নাথাকে, ITES or so write in comment। thank you for watching, see you in a new video, till then take care and bye।